সকলোকে স্বাগতম জানাইছো এক্সপ্লোর উইথ সুরক্ষিতার অন্য একটা ভিডিওলৈ। আর ভিডিওটো আরম্ভ করেছো আজি প্রায় এমাহর ছুটি থাকা মূর ভিন্ড যাব আছে আর যার কিছু দৃশ্য আপনার দেখাইছো। আজি বহুত বেশি দুঃখ তেওঁৰেই নহয় তেওঁৰ লগতে আমারও। মই কওঁ যে 19 বছর বয়সত আমার ঘর যেহেতু লড়া নাই, ভগবানে এজন লড়া দিলে, দাদা দিলে আমাক। সেইজনেই এইজন যিজন আমার অতি মরমৰ, সকলোৰে অতি মরমৰ। যেটা ছুটিত আহে গোটেই ঘরখন যেন পরিপূর্ণ হয়ে পড়ে আর যেটা যায়গৈ সকলোৰে দুখ লাগে। আর আজি যেহেতু যাবগৈ গতিকে যোৱাৰ আগমুহূর্তত তেওঁক আগবঢ়াবলৈ গৈছোঁ আর তাৰে এটা ভিডিও প্রস্তুত করলো, সেয়া আপোনালোকলৈ আগবঢ়ালো। তেওঁৰ ছোৱালীয়ে গমেই পোৱা নাই, অর্থাৎ মোৰ ভাগিনী গমেই পোৱা নাই যে দেউতাক যাবগৈ আর আজি ঘূৰি নাহে। তাই ভাবিছে যে ৰয়া যাব আর আমাৰ লগতে দেউতাক গুচি আহিব। এয়া আগবঢ়াবলৈ গৈছোঁ আৰু মাক দোকানতে মা দেখাৰ দি থৈ গৈছে আৰু দুটা চিপ্ছ মায়ে তাই হাতত আগবঢ়াই দিছে আৰু আমি ৰয়াৰ ফালে অভিমুখী হৈছোঁ। এয়া গৈ গৈ আমি যোৰহাট এয়াৰপোৰ্ট পালোঁ আৰু তাতে দেখিলে বেয়া লাগে। এইসকল লোক যিসকল লোকে নিজৰ দেশৰ বাবে, নিজৰ পৰিয়ালৰ বাবে দূৰত থাকি দেশখনক রক্ষণাবেক্ষণ দি আহিছে, পরিয়ালটোৰ বাবে হওক বা কর্মসূত্রে হওক বা দেশৰ বাবে হওক, কিছুমান মধুৰ সময়, কিছুমান এনেকুৱা সময়ত তেওঁলোক উপস্থিত হ'ব নোৱাৰে, যিসমূহ এইসকল লোকৰ পৰিয়ালসকলেহে বুজি পায়। এইসকল লোকক সদায় সন্মান কৰিব লাগে আৰু সদায় আমি কেতিয়াও তেওঁলোকক অপমান কৰিব নালাগে। এই লোকসকল যিসকল লোকে আমাৰ দেশখনক সেৱা কৰি আহিছে এইসকল লোকক সদায় সন্মান কৰোঁ। আৰু তাতে দেখি ভাল লাগিল এই আহি থকা গাড়ীকেইখন, এই আৰ্মীসকল মোৰ খুব প্ৰিয়, গতিকে ভিডিঅ'টো কেপচাৰ কৰি ৰাখিলোঁ। ইয়াত কোনোবা আৰ্মীৰ পৰিয়াল আহিছে যিসকল ক'ৰবাত যাবলৈ আহিছে চাগৈ, কিন্তু ভাল লাগিল দেখি। আৰু মোৰ বাৰ আজি মনটো বহুত দুখ, বাৰ লগতে আমাৰ ঘৰৰ সকলোৰে দুখ, কারণ এটা এনেকুৱা দিন নাছিল যত বাৰত আমাৰ কোৱাৰ্টাৰলৈ অহাৰ পৰা ভিন্দু আমাৰ ঘৰত গৈ উপস্থিত হোৱা নাছিল। এনেকুৱা কিছুমান মুহূৰ্ত যিসমূহ এমাহত আমি এমাহ থকাৰ পাছত পটককৈ যাওঁগৈ বুলি ক'লে বহুত বেছি বেয়া লাগে। আমাতকৈও বেছি বাৰ আজি বহুত বেছি দুখ এয়া দেখিছে, ইমান বেছি ছোৱালীয়ে চুমা তুমা খাই দিছে আৰু বেছি দুখ হৈ গৈছে দেউতাকৰ। গতিকে ভিনদুক আমি ভালকৈ যাবলৈ আগবঢ়াই দিলোঁ আৰু ভিডিঅ'টো ইমানতে সামৰিছোঁ। আৰু আজি ভিডিঅ'টো যদি ভাল লাগে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰিলোঁ। ধন্যবাদ।